নমস্কাৰ সকলোকে ডিজি আসাম চেনেললৈ পুনৰবাৰ স্বাগতম জনালোঁ। যিসকল নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকৰ কাৰণে ইতিমধ্যে মোষ্ট ইম্পৰ্টেণ্ট হয় এটা বিষয় যিটো হৈছে সংস্থাপন। আৰু এই সংস্থাপন ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কৈছে যে সংস্থাপন দিব প্ৰায় 10 লাখ নিবনুৱা যুৱক যুৱতীক। কাৰণ ইতিমধ্যে আপোনালোকে এটা কথা জানে যে এই সংস্থাপন ইতিমধ্যে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ দ্বাৰা প্ৰায় 2 লাখ নিবনুৱা যুৱক যুৱতীক 1 লাখকে আৰু তাৰপিছত নেক্সট আৰু 1 লাখকে প্ৰায় 2 লাখকে টকা ইতিমধ্যে প্ৰদান কৰিছে। গতিকে এইবাৰো মুখ্যমন্ত্ৰীয়ে এইবাৰ উল্লেখ কৰিছে যে এইবাৰ যিসকল নিবনুৱা যুৱক যুৱতী বাকী আছে সেই নিবনুৱা যুৱক যুৱতীসকলক সংস্থাপনৰ কাৰণে তেওঁলোকে 5 লাখকে টকা প্ৰদান কৰিব। আৰু আপোনালোকে সেই 5 লাখ টকাটো কেনেদৰে লাভ কৰিব, আপোনালোকে কি কৰিব লাগিব, আপোনালোকে কি দিব লাগিব, কি ডকুমেণ্টছ আছে, আপোনালোকে কেতিয়াৰ পৰা তাৰ কাৰণে এপ্লাই কৰিব পাৰিব। কাৰণ এটা কথা আপোনালোকে নিশ্চয় জানে যে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান যিটো আঁচনি আছে এই মুখ্যমন্ত্ৰী অসম আত্মনিৰ্ভৰ অসম আঁচনিৰ দ্বাৰা কিন্তু প্ৰায় 2 লাখ যুৱক যুৱতীক যি 1 লাখ বা 2 লাখকে টকা যিটো প্ৰদান কৰিছে সেম সেইদৰে এইবাৰ প্ৰায় 10 লাখ নিবনুৱা যুৱক যুৱতীক প্ৰায় 5 লাখকে টকা প্ৰদান কৰিব। আপোনালোকে সেই টকাটো কেতিয়া পাব বা কেনেদৰে আপোনালোকে এপ্লাই কৰিব লাগিব, কাৰণ আপোনালোকে জানে যে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান যিটো আঁচনি আছে ইয়াত আপোনালোকে এপ্লিকেশ্যন কৰিব লাগে, আপোনালোকে আবেদন কৰিব লাগে। আবেদন কৰাৰ পিছত আপোনালোকৰ ট্ৰেইনিং হয়, ট্ৰেইনিং হোৱাৰ পিছত আপোনালোকে সেই টকাটো লাভ কৰে। কাৰণ এইটো দীঘলীয়া এটা প্ৰচেছ। গতিকে আপোনালোকে এইবাৰ যি 10 লাখ নিবনুৱা যুৱক যুৱতীসকলক সামৰি লৈছে, এই নিবনুৱা যি 10 লাখ নিবনুৱা যুৱক যুৱতী আছে তেওঁলোকক 5 লাখ টকা দিব নে 2 লাখ টকা দিব, আপোনালোকে এই বিষয়ৰ ডিটেইলছ জনাম। কাৰণ যিটো আত্মনিৰ্ভৰ অসম অভিযান আছে এই অভিযানত কেটেগৰী কেইবাটাও কেটেগৰী আছে, সেই কেটেগৰী ৱাইজতহে টকাটো প্ৰদান কৰিব। আৰু যদি মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ দ্বাৰা যদি আপোনালোকে এই আঁচনিৰ দ্বাৰা যদি টকা প্ৰদান কৰে তেতিয়াহ'লে কিন্তু আপোনালোকে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানত এপ্লিকেশ্যন কৰিব লাগিব। কাৰণ ইতিমধ্যে চাওক মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান যিটো আছে CMT বোলে 2.0 ইতিমধ্যে শেষ হৈছে, এতিয়া CMT বোলে 3.0 ইতিমধ্যে ষ্টাৰ্ট হ'ব। সেইটো আপোনালোকে তাত এপ্লিকেশ্যন কৰিব লাগিব। এপ্লিকেশ্যন কৰাৰ পিছতহে আপোনালোকে বাকী প্ৰচেছখিনি হ'ব, তেতিয়াহে আপোনালোকে টকা আপোনালোকে লাভ কৰিব। কাৰণ মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ যিটো প্ৰচেছ আছে তাত কেটেগৰী কি আছে আপোনালোকে সম্পূৰ্ণ ডিটেইলছ আপোনাক জনাম। গতিকে সকলোৱে ৰিকুৱেষ্ট থাকিলে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব, আৰু যদি নতুনকৈ চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো লাইক আৰু এটা শ্বেয়াৰ কৰি দিব। মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান আঁচনি আছে, এই আঁচনিত আবেদন কৰিবলৈ হ'লে কেইবাটাও ক্ৰাইটেৰিয়া আছে। যেনে ধৰক চাওক তেওঁলোকৰ বয়স 28ৰ পৰা 45 বছৰ হ'ব লাগিব। যিসকল নিবনুৱা যুৱক যুৱতী ব্যৱসায় কৰিম বুলি ভাবি আছে তেওঁলোকেহে ইয়াত এপ্লাই কৰিব পাৰে, আৰু তেওঁলোকৰ কাৰণেহে ইতিমধ্যে এই সংস্থাপনটো দিব বুলি কৈছে যে 10 লাখ নিবনুৱা যুৱক যুৱতীক দিব। ইয়াৰ প্ৰথম ক্ৰাইটেৰিয়া হৈছে যে তেওঁলোকৰ বয়স 28ৰ পৰা 45 বছৰ ভিতৰত হ'ব লাগিব। কাৰণ যিসকলে আবেদন কৰিব মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানত, আপোনাৰ যদি মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ যিটো ছাইট আছে আপোনালোকে যদি এই ছাইটত আহে তাত সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকে দেখা পাব। ইয়াত প্ৰথম ক্ৰাইটেৰিয়া হৈছে আপোনালোকে চাব পাৰে যে তেওঁৰ বয়স 28ৰ পৰা 45 বছৰ হ'ব লাগিব। নেক্সট হৈছে চাওক তেওঁৰ যি কোৱালিফিকেশ্যন যিটো আছে, জেনেৰেলি তেওঁ ক্লাছ 10 পাছ হ'বই লাগিব, আপ টু ক্লাছ 10 টু বিলং টু SC ST। যদি যিসকল SC ST OBC আছে তেওঁলোকে কিন্তু মেট্ৰিক পাছ নকৰিলেও হ'ব, কিন্তু মেট্ৰিকলৈকে তেওঁলোকে লিখা পঢ়া থাকিব লাগিব, তেতিয়াহে তেওঁলোকে এডমিশ্যন কৰিব পাৰে। কিন্তু জেনেৰেল কেটেগৰী আছে যে তেওঁলোকে 100% মেট্ৰিক পাছ হ'বই লাগিব, তেতিয়াহে তেওঁলোকে এডমিশ্যন কৰিব পাৰে কাৰণ তাৰ কাৰণে তেওঁৰ ডকুমেণ্টছ আছে, তেওঁলোকৰ আধাৰ কাৰ্ড, ভোটাৰ ID, পান কাৰ্ড, বেংক পাছবুক, এইখিনি ডকুমেণ্টছ হ'লে তেওঁলোকে এপ্লিকেশ্যন কৰিব পাৰে। আৰু যিসকলে এতিয়া এপ্লিকেশ্যন কৰিব তেওঁলোকৰ ভিতৰত কিন্তু আৰু কেইবাটাও কেটেগৰী আছে যে কোনে কিমান টকা লাভ কৰিব। এতিয়া চাওক যিটো প্ৰফেচনেল আৰু নন প্ৰফেচনেল দুটা ছাইড আছে, এটা হৈছে প্ৰফেচনেল, এটা নন প্ৰফেচনেল। যিসকল প্ৰফেচনেল ব্যৱসায় কৰি আছে তেওঁলোকে 5 লাখকে টকা প্ৰদান কৰিব, তেওঁলোকে সেই 5 লাখ টকা লাভ কৰিব। আৰু যিসকল নন প্ৰফেচনেল নহয় তেওঁলোকে কিন্তু 2 লাখ টকা। কাৰণ CMT বোলে যিটো টকা প্ৰদান কৰিছে চাওক CMAAA 2.0 হওক, যিটো CMT বোলে যিটো আছে তাতো প্ৰায় 1 লাখ বা 2 লাখ টকাই প্ৰদান কৰিছে। এইবাৰ কিন্তু উল্লেখ কৰিছে যে 5 লাখকে দিব, যিটো 10 লাখক। কিন্তু আপোনালোকৰ ইয়াত দুটা কেটেগৰী আছে, এটা হৈছে প্ৰফেচনেল, এটা হৈছে নন প্ৰফেচনেল। এতিয়া প্ৰফেচনেলৰ ভিতৰত যদি চাওক, আপোনালোকে প্ৰফেচনেলৰ ভিতৰত যদি চাব বিচাৰে, প্ৰফেচনেলত যিসকল নিবনুৱা যুৱক যুৱতী ইতিমধ্যে তেওঁলোকে প্ৰফেচনেল বিজনেছ কৰি আছে, আপোনালোকে ইয়াত চাব পাৰে যে BTech কৰা আছে, LLB কৰা আছে, B.Pharm কৰিছে, BDS আছে, M.Tech কৰিছে, বেচেলৰ অফ ভেটেনেৰি আছে, MBBS কৰি আছে, ফিচাৰী, এগ্ৰিকালচাৰ, যিসকলে BSc কিবা ছায়েন্সত কিবা কৰি আছে তেওঁলোকে যদি ব্যৱসায় কৰিব বিচাৰে তেওঁলোকক কিন্তু 5 লাখকে টকা প্ৰদান কৰিব। আৰু কাৰণ তেওঁলোকৰ প্ৰফেচনেল বিজনেছ হয় সেইটো কাৰণে তেওঁলোকে এই প্ৰফেচনেল বিজনেছৰ কাৰণে তেওঁলোকক 5 লাখ টকা আছে, যিটো কেটেগৰী আছে এই কেটেগৰীত 5 লাখ টকা তেওঁলোকে ইয়াতে দিব। কিন্তু যিটো নন প্ৰফেচনেল ব্যৱসায় হয়, আপোনালোকে নন প্ৰফেচনেল ব্যৱসায়ত যদি আপোনালোকে চাই, যেনে ধৰক চাওক এটা দোকান দিলে,
এটা দোকান দিলে ফাৰ্ম খুলিলে মুৰ্গীৰ ফাৰ্ম খোলক ব্ৰইলাৰ ফাৰ্ম খোলক ছাগলী ফাৰ্ম খোলক দোকান দিয়ক আপোনালোকৰ ষ্ট্ৰীটল খোলক যি দোকান যেনে কম্পিউটাৰ চেণ্টাৰ খোলক DTP চেণ্টাৰ খোলক তেনেদৰে যি চেণ্টাৰবিলাক আছে তেনেকুৱা যি ব্যৱসায় কৰিব বিচাৰি আছে তেওঁলোকক কিন্তু 2 লাখ টকা প্ৰদান কৰিছে এইবাৰ মুখ্যমন্ত্ৰীয়ে গতিকে সেম যি মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান যেটো 3.0 ইতিমধ্যে ষ্টাৰ্ট হ'ব CMT বুলে CMTটো সেম একেটা ক্যাটেগৰি হ'ব সাগে নিশ্চয় যেটো প্ৰফেশনাল আৰু নন প্ৰফেশনাল ভিতৰত ক্যাটেগৰিত ভাগ কৰি দিব গতিকে এনেদৰে আপোনালোকে কিন্তু 2 লাখ বা 5 লাখ টকা আপোনালোকে লাভ কৰিব গতিকে এইটো লাভ কৰিবলৈ হলে কিন্তু আপোনালোকে যি মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান আছে বা CMT বুলে 3.0 যেটো ষ্টাৰ্ট হ'ব হেতু আপোনালোকে আবেদন কৰিব লাগিব কাৰণ মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানত ইলেকশন আগত কিন্তু ষ্টাৰ্ট হৈছিল ষ্টাৰ্ট হোৱাৰ পিছত হেবিলাকক ক্লোজ কৰি দিছে এতিয়া যেহেতু মুখ্যমন্ত্ৰীয়ে পুনৰবাৰ উল্লেখ কৰিছে যে এইবাৰ প্ৰায় 10 লাখ নিবনুৱা যুৱক যুৱতী সংস্থাপন দিব আৰু হেতু সংস্থাপন আপোনালোকে এই CMT বুলৰ জৰিয়তেই দিব আৰু ইয়াত আপোনালোকে এপ্লিকেশ্যন কৰিব লাগিব আৰু যিসকলে ইতিমধ্যে এই CMT বুলৰ আঁচনি যেটো আছে এই আঁচনি যদি ল'ব বিচাৰে তেতিয়াহ'লে আপোনালোকে এপ্লিকেশ্যন কৰিব লাগিব আৰু তাৰ প্ৰচেছটো যেতিয়া এপ্লিকেশ্যন আহিব আপোনালোকে লগে এপ্লিকেশ্যন কৰিব লাগিব আৰু হেতু আপোনালোকে জানিবলৈ হ'লে কিন্তু আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি তাৰ নটিফিকেশ্যনটো অন কৰি ৰাখিব কাৰণ যেতিয়া এপ্লিকেশ্যন আহিব মই লগে আপোনালোকে সেই ইনফৰমেশ্যন দিম যাতে আপোনালোকে লগে এপ্লিকেশ্যন কৰিব পাৰে আৰু এপ্লিকেশ্যন কৰাৰ পিছত আপোনালোকে তেতিয়াহে প্ৰচেছটো আহিব যে আপোনালোকে তাৰ পিছত আপোনালোকে প্ৰজেক্ট ৰিপৰ্ট সাবমিট কৰিব লাগিব প্ৰজেক্ট ৰিপৰ্ট সাবমিট কৰাৰ পিছত আপোনালোকে ইন্টাৰভিউ আহিব যেতিয়া ইন্টাৰভিউ শেষ হ'ব তাৰ পিছতহে আপোনালোকৰ সেই টকাটো প্ৰদান কৰে যেটো PMGP হওক বা চৰকাৰী বেংকৰ পৰাই হওক যেনেদৰে হওক কিন্তু আপোনালোকে সেই টকাটো প্ৰদান কৰে বা ডাইৰেক্ট তাত কিন্তু যদি 2 লাখ টকা যিসকলে পাইছে তাত 1 লাখ টকা ডাইৰেক্ট সাবসিডি যেটো পাইছে ডাইৰেক্ট সাবসিডি 1 লাখ টকা আৰু তাৰ ভিতৰত কিন্তু 1 লাখ টকা যেটো হয় হেতু লোন হয় কিন্তু এইবাৰ যেটো CMT বুলে 2.0 যেটো টকা প্ৰদান কৰিলে প্ৰথমতে 75,000 দিলে তাৰ পিছত আকৌ 25,000 টকা কাৰণ এই 25,000 টকাটো কাৰণ CMT বুলে 2.0 যেটো হৈছে 75 পোৱাৰ পিছত তেওঁলোকৰ আকৌ ট্ৰেনিং হৈছে ইতিমধ্যে ট্ৰেনিং চলি আছে আৰু যিসকল ট্ৰেনিং কৰিছে তেওঁলোকক 25,000 টকা প্ৰদান কৰিছে আৰু যিসকল ট্ৰেনিং এতিয়ালৈ ষ্টাৰ্ট হোৱা নাই আৰু সেইসকলৰ সোনকালে ট্ৰেনিং ষ্টাৰ্ট হ'ব ট্ৰেনিং হোৱাৰ পিছত আকৌ সেই 25,000 টকাটো লাভ কৰিব সেম হেদৰে এই CMT বুলে 3.0 তো সেম এদৰে আপোনালোকে ট্ৰেনিং দিব লাগিব প্ৰগ্ৰেছ কৰিব লাগিব বাকিখিনি প্ৰচেছ গতিকে আপোনালোকে এই সকলোখিনি কৰাৰ পিছত কিন্তু আপোনালোকে সেই টকাটো লাভ কৰিব গতিকে এই আঁচনিৰ দ্বাৰা যদি আপোনালোকে টকা লাভ ল'ব বিচাৰে যেটো মুখ্যমন্ত্ৰী ইতিমধ্যে উল্লেখ কৰিছে সেইখিনি গোটেইখিনি প্ৰচেছ আপোনালোকে কৰিব লাগিব আৰু সেই বিষয়ে আপোনালোকে জানিব লাগিব গতিকে সেইখিনি সকলোখিনি জানিবলৈ হ'লে কিন্তু আপোনালোকক তাকে কৈছো যে আপোনালোকে ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক অন কৰি ৰাখিব কাৰণ মই যেতিয়া নতুন ইনফৰমেশ্যন আহিব সেইখিনি লগে আপোনালোক ভিডিঅ'ত মই আপলোড কৰিম আপোনালোকে তেতিয়া লগে জানিব পাৰিব যে কেতিয়া আপোনালোকে এপ্লিকেশ্যন কৰিব পাৰিব কাৰণ ইতিমধ্যে বহুতে কোৱেশ্চন কৰি আছে যে মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযান যেটো CMT বুলে 3.0 কেতিয়া ষ্টাৰ্ট হ'ব কাৰণ যেতিয়া মুখ্যমন্ত্ৰী ইতিমধ্যে উল্লেখ কৰিছে যে এইটো অতি সোনকালে ষ্টাৰ্ট হ'ব তাৰ কাৰণে 3 মাহ সময় লাগিব বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে কৈছে কাৰণ তাৰ কাৰণে ইতিমধ্যে কমিটি গঠন কৰা হৈ আছে তাৰ প্ৰচেছবিলাক হৈছে কাৰণ চৰকাৰ ইতিমধ্যে গঠন হৈছে চৰকাৰ গঠন হোৱাৰ পিছত এটা দীঘলীয়া প্ৰচেছ থাকে তেওঁলোকৰ বহুত কাম আছে বিভাগসমূহ ভাগ কৰি দিয়া হয় তেতিয়া এই বিভাগসমূহ যেতিয়া ভাগ কৰি দিয়া হ'ব বা তেওঁলোকৰ কাম যেতিয়া প্ৰচেছ ষ্টাৰ্ট হ'ব তাৰ পিছতহে সেইখিনি হ'ব ইয়াৰ কাৰণে হয়তো আপোনালোকে 2-3 মাহ অপেক্ষা কৰিব লাগিব আপোনাৰ এইখিনি সময় আপোনালোকে ৱেইট কৰিব লাগিব যেতিয়া নেক্সট যেতিয়া ইনফৰমেশ্যন আহিব মই নেক্সট ভিডিঅ'ত আপোনাক সেইখিনি জনাবলৈ মই যত্ন কৰিম